তো কি খবৰ আশা কৰোঁ সকলো ভালে জয়দীপ ব্লগছ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগত মই চাপৰি ফালে আহিছিলোঁ গাইছ ফাইনেলি দেখাইছোঁ আলু খানিবলৈ আহিছোঁ আৰু আলুত কি কৰি আছোঁ চাপৰিত আৰু মোৰ বা কি কৰি আছে মই কি কৰি আছোঁ মোৰ ভিনদেউ কি কৰি আছে মানুহজনে কি কৰি আছে ঘৰৰ সকলো পৰিয়ালে কি কৰি আছে তাৰ ফাইনেল দেখাব বিচাৰিছোঁ গাইছ ভিডিঅ'টো আৰম্ভণিৰ পৰা লাষ্টলৈকে চাব যিমান পাৰে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিব বাই বাই দেখাই আছোঁ অ'কে মই দেখাই আছোঁ এয়া প্ৰথমে মোৰ খাদ্যৰ ফালে আহিছোঁ গাইছ খাদ্যৰ ফালে আহিছোঁ মোৰ বায়ে মাংস বনাই আছে চিকেন এইফালে চিকেন ৰেডি হৈ আছে অ'কে গাইছ একদম ধুনীয়া এটা সুন্দৰ পৰিৱেশ এয়া দাইল বনাই আছে বহুত ধুনীয়া এটা চাপৰি কেনেকুৱা লাগিছে আজি আহি এইফালে এয়া দেখাই আছোঁ গাইছ এয়া আমাৰ দাদা এজনে ঘাঁহ কাটি আছে দাদা কেনেকুৱা ঠিকে আছে এইটো কি মোকলাইছে নেকি অহা বছৰ ইয়াত লগাব নেকি খেতি অ'কে অ'কে এইটো এটা নদী আমাৰ এটা সোঁত বয় আমাৰ এইটো বৰাকটা বিলৰ পৰা আহিছে ইয়াত অকণমান মাছ ইয়াত বৰালি মাছ পুঠি মাছ গৰৈ মাছ দেখাব বিচাৰিছে ভাগিনে তুমি কেনেকুৱা লাগিছে চাপৰিত আহি পেলাই বঢ়িয়া বঢ়িয়া এই ফাইনেলি গাইছ দেখাব বিচাৰিছোঁ এই আলু খেতি ফালে আহিছোঁ মই আলু খান্দিলোঁ আৰু বৰ্তমান খান্দি আছোঁ আলু আলু প্ৰডাকশ্যনটো দেখাইছোঁ গাইছ অ'কে প্ৰডাকশ্যনটো দেখাইছোঁ আলুনো কেনেকুৱা হৈছে গাইছ এয়া মোৰ নিজৰ ঘৰৰ আলু খেতিৰ আলু গাইছ একদম ধুনীয়া হৈছে আলুখিনি মানে বতৰ নাপালে বতৰ পহতি ইয়াতকৈ আৰু বহুত সুন্দৰ হ'লহেঁতেন কিন্তু এই বছৰ বতৰ বৰষুণৰ কাৰণে অকণমান ক্ষতি হ'ল যি নহওক এইটো আমি কৰা কাম নহয় ন এইটো সৃষ্টিৰ কথা আছে গাইছ ঠিক আছে অ'কে এইটো এটা প্ৰাকৃতিক পৰিৱেশৰ কথা গতিকে যি পাৰিছোঁ আৰু দেখাইছোঁ এয়া এই আলু আৰু এইফালেও আছে বস্তা আলু এইফালেও আছে আৰু এয়া আলু আছে এয়া আশে পাশে ৰঙালাও লগাইছোঁ ৰঙালাও সেয়া লাগিছে ৰঙালাও ফুল যেতিয়া কলি লাগিছে ৰঙালাও এই ৰঙালাও কলি লাগিছে এটা ধুনীয়া এটা সুন্দৰ পৰিৱেশ এটা মনোৰম দৃশ্য এয়া ৰঙালাও বগাইছে এয়া এই কাণপুৰীয়া আলু আৰু মেক্সিমাম দুসপ্তাহৰ পিছত এই আলু খান্দিবলৈ হ'ব বৰ্তমান গছ মৰা নাই গছটো অত্যন্ত কেঁচা হৈ আছে গতিকে অলপ দিন সময় লাগিব যি নহওক আমাৰ এই দাদাজনে সেয়া চাপৰিত জিমিল শাক ছিঙি আছে একদম ধুনীয়া এতিয়া কেনেকুৱা লাগে চাপৰিত আহি বঢ়িয়া এয়া গাইছ এই দেখাই আছোঁ এয়া এটা বহুত সুন্দৰ পৰিৱেশ এয়া বহুত ধুনীয়া হৈছে আলুখিনি কাণপুৰীয়া আলুখিনি সঁচাই ভাল হৈছে যদি বৰষুণ আৰু এজাক পৰি যোৱা হ'লহেঁতেন আলুখিনি আৰু ভাল হ'লহেঁতেন আৰু এটা সুন্দৰ এটা মানে ভাল লাগিলহেঁতেন আৰু লচুন হৈছে লচুনো ফাইনেলি ধুনীয়া হৈছে শাৰীকৈ লচুন দিয়া হৈছে লচুন ফাইনেলি ভাল হৈছে এয়া মই আহি আছোঁ গাইছ ফাইনেলি আহি আছোঁ এয়া আৰু এইফালে মোৰ ফেমিলি মোৰ ভিনী মোৰ মা আৰু ওচৰৰে মোৰ ভণ্টি এজনীয়ে আলু খান্দি আছে তাৰ কিছু দৃশ্যাংশ দেখাই আছোঁ অ'কে এয়া দেখাই আছোঁ এয়া লচুন দেখাই আছোঁ গাইছ লচুন সুন্দৰ হৈছে আৰু এয়া মটৰ দিছিলোঁ গাইছ মই ফাইনেলি মটৰ দিছিলোঁ এই গাইছ দেখাই আছোঁ এই মটৰ দিছিলোঁ মটৰ বৰ বেয়া হোৱা নাই ঠিকে আছে মটৰ এয়া মটৰ গাইছ মটৰ সঁচাই ভাল হৈছে মটৰ ভাল হৈছে মটৰ সঁচাই ভাল হৈছে আৰু অকণমান টাইমৰ পিছত আলুখিনি খনা হ'লে মটৰত লাগিম কেঁচিয়ামান খাবৰ কাৰণে লৈ যাম বাৰু ঘৰৰ বস্তু যি নহওক ফেমিলি আলু খান্দি আছে চব পিছফালে আলু এটা আছে এয়া আলু খান্দি আছে যি নহওক নুমলীয়াখিনি আলুখিনি অকণমান সৰু হ'ল কিন্তু ভাল হৈছে আলুখিনি বৰ বিশেষ বেয়া হোৱা নাই মোৰ মাদাৰ মা কেনেকুৱা লাগিছে আজি কেনেকুৱা লাগিছে আজি কেনেকুৱা লাগিছে ভিনি চাপৰি পৰিৱেশটো কেনেকুৱা ইয়াত যি বনালেও খাই ভাল লাগে ন মানে প্ৰাকৃতিক পৰিৱেশৰ মানে এটা মনোৰম এটা দৃশ্য আছে ন যি বনালেও খাই ভাল লাগে আৰু যি কৰিলেও এটা মানে এটা ফূৰ্তি ভাৱ ন দেখাইছোঁ গাইছ ফাইনেলি দেখাই আছোঁ মই দেখাই আছোঁ আৰু এইজনী ভণ্টিয়ে আলু খান্দি আছে ভণ্টি কেনেকুৱা লাগিছে আজি বঢ়িয়া ভেৰি গুড দেখাব বিচাৰি আছোঁ
গাইছ এটা ধুনীয়া পৰিৱেশ আৰু ইফালেও লচুন আছে লচুনখিনি ফাইনেলি দেখাইছোঁ মই এতিয়া ধুনীয়া আৰু সৰিয়হ এয়া লগাইছিলোঁ মই সৰিয়হখন ভাল হৈছে বগা সৰিয়হ আৰু ইফালে মূলা শাক আছে গাইছ ফাইনেলি মূলা শাক আছে মই বহুত ভাল পাওঁ মূলা শাক খাই অত্যন্ত ভাল লাগে যি নহওক মূলা শাক খাই বহুত ভাল লাগে এয়া ইফালেও মটৰ দিয়া আছিলে মই মটৰখিনি বৰ সুন্দৰ হৈছে এয়া মটৰখিনি বহুত সুন্দৰ হৈছে এয়া মটৰ গাইছ বহুত সুন্দৰ এটা পৰিৱেশ আৰু মই ফাইনেলি গাইছ মই আপোনাৰ সৰিয়হ দিছিলোঁ এই সৰিয়হ ফুলটো সৰা নাই কিন্তু সৰিয়হ আৰু মেক্সিমাম 2 সপ্তাহ লাগিব তাৰপিছত সৰিয়হখিনি আপোনাৰ তুলিবলৈ হ'ব হাজিৰা মানুহ আহিব একদম বঢ়িয়া এই সৰিয়হখিনি ফাইনেলি মই দেখাইছোঁ এই ফুল মানে অলপ ফুল সৰিছে আৰু সৰিয়হখিনি মানে ভিৰত সৰিয়হখিনি পৰি গ'ল গুটিৰ ভিৰত দুই নহওক বহুত ভাল লগা দৃশ্য এয়া বহুত ভাল লগা দৃশ্য এয়া সৰিয়হখিনি দেখাইছোঁ গাইছ বহুত ধুনীয়া বহুত ভাল লগা আৰু কাষত মোৰ খুৰাহঁতে ৰঙালাও কৈছিলে ৰঙালাওখিনি বহুত ধুনীয়া হৈছে এয়া